আজিৰ ভিডিঅ'খনত আমি ক্লাছ 9 ইংলিছৰ 10 নম্বৰ লেসনটো চাম যাৰ নামটো আছে এ ভিজিট টু কাঠমাণ্ডু। আমাৰ লেসন নামটো কি আছে এ ভিজিট টু কাঠমাণ্ডু আৰু আজি আমি ইয়াৰে কোৱেশ্চন আনসাৰটো চাম। বাট বিফোৰ স্টাৰ্টিং দ্য ক্লাছ, welcome to my YouTube channel Exam Jyoti and let's start the class with the first question. প্ৰথম কোৱেশ্চনটো চাব, name the two temples the author visited in Kathmandu. Okay, কাঠমাণ্ডুত সিহঁতে দুটা যে মন্দিৰ হতে অৰ্থজনে ঘূৰিছিল সেই নামটো লিখিব দিছে। সো আনসাৰ উইল বি পশুপতিনাথ এণ্ড বৈদ্যনাথ স্তূপা। ঠিক আছে, নেক্সট কোৱেশ্চন চাব, দ্য ৰাইটাৰ সেজ অল দিছ আই ৱাশ ডাউন উইথ কোকা কোলা। সো হোৱাট ডাজ অল দিছ ৰেফাৰ টু? ইয়াতে অল দিছটো কি বুজাই আছে? অ'কে, ইয়াতে যে আমাৰ আছে অল দিছ, তো ইয়াতে চাব ইয়াতে যে আমাৰ অল দিছ আছে সেইটো চাব, অল দিছ ৰেফাৰ্ছ টু a bar of marzipan and a roasted corn on the cob, rubbed with salt, chili powder and lemon, and also a couple of love story comics and a reader's digest. Okay, এই গুটিখিনি আমাৰ ইয়াতে all this বুজাইছে। ঠিক আছে, next have a question 2, what does Vikram said compare to the quills of a porcupine? সেইটো চাব, ইয়াৰে কুৱেশ্যনৰ আনসাৰটো মই লিখি পেলাই দিছোঁ, আপোনালোকে হেণ্ডৰাইটিংটো অলপ বুজিবৰ চেষ্টা কৰিব, মোৰ হেণ্ডৰাইটিং ইমান ধুনীয়া নহয়। ঠিক আছে, হোৱাট ডাজ বিক্ৰম ছেট কম্পেয়াৰ টু দ্য কুইলছ অফ এ পৰ্কিউপাইন? মানে বিক্ৰম ছেটে এই যি কুইলছ অফ পৰ্কিউপাইন তাক কিহৰ লগত তুলনা কৰিছিল? ত' বিক্ৰম ছেট কম্পেয়াৰ্ছ দ্য কুইলছ অফ এ পৰ্কিউপাইন টু দ্য ফ্ৰুট সেলাৰ। এই যে ফ্ৰুট যে হয় পাচুৰি, সেই মানুহজন যোনে বিক্ৰী কৰি আছিল, the fruit seller who is having a pole in his hand with an attachment at the top from which 50 or 60 basuris are protruding in all directions. ঠিক আছে, in all directions. ধুনীয়াকৈ লিখিব, Vikram said compares the quills of a porcupine to the flute seller who, to WHO who, ঠিক আছে, who is having a pole in his hand with an attachment at the top from which 50 or 60 bansuris are protruding in all directions. ঠিক আছে, এনেকৈ ধুনীয়াকৈ লিখিব। অ'কে, নেক্সট কুৱেশ্যনটো চাব, নেম 5 kinds of flutes. তো ইয়াতে 5 kinds of flutes চাই ল'ব, দ্য ৰিড নে, দ্য ৰিকৰ্ডাৰ, দ্য জাপানিজ, এইটো চাকু হাঁচি হ'ব। ঠিক আছে, দ্য ৰিড নে, দ্য ৰিকৰ্ডাৰ, ঠিক আছে, তাৰপিছত দ্য জাপানিজ চাকু হাঁচি। অ'কে, চাকু হাঁচি। অ'কে, ধুনীয়াকৈ লিখিব, স্পেলিংছটো ভুল নকৰিব। তাৰপিছত দ্য ডিপ বাঁচুৰি, অ'কে, তাৰপিছত দ্য ব্ৰেডি ফ্লুটছ অফ চাউথ আমেৰিকা। ঠিক আছে, দ্য ব্ৰেডি ফ্লুটছ অফ চাউথ আমেৰিকা। ইয়াতে আৰু দিব পাৰে দ্য ডিপ বাঁচুৰি। ডিপ বাঁচুৰি বুলি যে আছিল সেইটো আপোনাৰ ক'ৰ আছিল? হিন্দুস্তানী ক্লাছিকেল মিউজিক। ঠিক আছে, ইয়াতে অলপ দিব, মই ইয়াতে দি আছোঁ। এই যে ডিপ বাঁচুৰি হয় ক'ৰ হয়? অফ হিন্দুস্তানী, তাৰমানে আমাৰ ভাৰতৰ হিন্দুস্তানী ক্লাছিকেল মিউজিক। অ'কে, ক্লাছিকেল মিউজিক, তাৰপিছত কমা দিব, দ্য ডিপ বাঁচুৰি অফ হিন্দুস্তানী ক্লাছিকেল মিউজিক, কমা CLASSICAL। ঠিক আছে, মিউজিক MUSIC, কমা, তাৰপিছত দিব দ্য ব্ৰেডি ফ্লুটছ অফ চাউথ আমেৰিকা। ঠিক আছে, and the high pitched Chinese flutes. ঠিক আছে, the high pitched Chinese flutes, এইকেইটা হৈছে আমাৰ 5 kinds of flutes. Okay, next have a question to answer this question in a short paragraph. What difference does the author note between the flute seller and the other hawkers? তাৰমানে দুটাৰ মাজত সি কি পাৰ্থক্য নোটিছ কৰিলে? The author finds the difference in selling the articles. The flute seller does not shout out his wares. He makes a sale in a curiously offhanded way, as if this was incidental. নহয়, as if for this were হ'ব, as if this were incidental to his enterprise. ঠিক আছে, next question is what is the belief at Pashupatinath about the end of Kalia? Okay, so at Pashupatinath people believes, এতে as দিব, at Pashupatinath people believes that when a small stream emerges fully on Bagmati river, নহয়, the goddess inside will escape and the evil period of the Kalia will end on earth. ঠিক আছে, এইটো হৈছিল আমাৰ পশুপতিনাথৰ, এইটো বিলিভ কৰে। অ'কে, মানুহকেইটাই। নেক্সট কুৱেশ্যনটো চাব, দ্য অথৰ হেজ ড্ৰন অফ awful images
and pictures. Pick out 3 examples each of. গতিকে সবৰে এটা উদাহৰণ দিব দিছে. Atmosphere of febrile confusion outside the temple of Pashupatinath. For example, some people trying to get the priest's attention are elbowed aside. হয়নে? এইটো powerful হ'ব. Author has drawn powerful images. ঠিক আছে? So the atmosphere of febrile confusion outside the temple of Pashupatinath. নহয় ইয়াৰে আমাৰ atmosphere লিখিব দিছে কেনেকুৱা atmosphere পাইছিল নহয় Pashupatinath মন্দিৰৰ বাহিৰত. ঠিক আছে? So প্ৰথম পইণ্টটো চাব priests, hawkers, devotees, tourists, cows, monkeys, pigeons and dogs roam through the grounds all at the same time. ঠিক আছে? সব একেলগে ঘূৰি আছিল. Presence of an excess number of worshippers result in some of them elbowing the others out of their way in a vain attempt to get the priest's attention. ঠিক আছে? If third point is about a fight that breaks out between two monkeys resulting in screeching and screaming and one of them jumping on a shivling after being chased by the other. ঠিক আছে? গতিকে তিনিটা পইণ্টছ লিখিব যাৰ যোনটো মানে এটমছফিয়াৰটো বুজাই আছিল তাৰে. অ'কে, চ' ইয়াতে চাব দ্য থিংছ হি চিজ চ' চাব ইয়াতে কি দিছোঁ মই এই কৰ্পছ সি কি বস্তু চালে The corpse being cremated on the banks of the Bagmati river. তাতে Pashupatinath মন্দিৰ ওচৰত কি পালে a corpse being cremated on the banks of a Bagmati river. On the other hand, আৰু একফালে কি পালে বদনা স্তূপৰ which seems to be a heaven of quietness nestled between the busy streets. তাতে ধুনীয়াকৈ শান্তি বস্তুটো পালে কিন্তু আমাৰ যে Pashupatinath মন্দিৰ তাতে বহুত হাল্লা পালে. তাৰপিছত চাব চাউণ্ডছ হি হিয়াৰ্ছ সি কি শব্দটো শুনিলে হয়নে. So he কি শব্দটো শুনিলে so ইয়াতে চাব a flute seller. Okay, flute তাৰমানে বাঁচুৰি. A flute seller evoking melodious tones on his wares. ই বহুত ধুনীয়া এটা শব্দ ওলাই আছিল. নইজ অফ ট্ৰেফিকৰ বহুত শব্দ আছিল and cries of the other hawkers আৰু বাকী যে দোকানী মানুহকেইটা আছিল trying to sell their wares মানে সিহঁতেও আটা পাৰি আছিল যাতে সিহঁতৰ নিজৰ বস্তুবিলাক চেল কৰিব পাৰিব. গতিকে এই তিনিটা শব্দই সি শুনিব পাৰিছে. ঠিক আছে, নেক্সট কুৱেশ্যনটো চাব কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট দ্য এটমছফিয়াৰ ইন দ্য এৰাউণ্ড দ্য বদ্ৰীনাথ shrine with the Pashupatinath temple. Okay, তাৰ দুটা কম্পেৰিজন কৰিব দিছে নহয়. চ' চাব ইয়াতে at Pashupatinath mandir, that means temple, there is an atmosphere of febrile confusion. Priests, hawkers, devotees, tourists, cows, monkeys, pigeons and dogs roam through the grounds. There are so many worshippers. It double P দিব. ঠিক আছে, that some people trying to get the priest's attention are elbowed. Sorry, to E hobo are elbowed aside by others pushing their way to the front. While at the Bodhnath stoop, the environment is so calm and sense of stillness is there. Its immense wide dome is ringed by a road and some small shapes stands on its outer edge. Most of the shops are owned by Tibetan immigrants and there are no crowds and this is a haven of quietness in the busy streets round. ঠিক আছে, এইটো হৈছে আমাৰ বদ্ৰীনাথ মন্দিৰ তাৰমানে স্তূপৰ তাৰে এনভাইৰনমেণ্টটো বহুত ধুনীয়া আছিল, ভাল আছিল, ঠাণ্ডা আছিল আৰু Pashupatinathৰ এটমছফিয়াৰটো ইমান ভাল নাছিল. অ'কে, নেক্সট কুৱেশ্যনটো চাব how does the author describe Kathmandu's busiest streets? So the author says that Kathmandu is vivid, mercenary, religious with small streets to flower adorned deities among the narrowest and busiest streets. ঠিক আছে, তাৰে ৰাস্তাটো একেবাৰে বিজি হৈ থাকে. there are fruit sellers, fruit sellers, hordes of postcards, hawkers বুলি দিব HAWKERS. ঠিক আছে, hawkers of postcards, shapes selling western cosmetics, film rolls, chocolates of or copper utensils and Nepalese antiques. Film songs blare out from the radios or horns sound. নহয়, bicycles bell ring. Okay, stray cows low, vendors shout out their wares. The author buys to corn হ'ব. ঠিক আছে, corn on the so ইয়াতে চাব অলপ স্পেলিংছবিলাক ভুল হৈ আছে, চাই ল'ব. The author says that Kathmandu is vivid, mercenary, religious with small streets to flower adorned deities. নহয়, deities along the narrowest and busiest streets. আমাৰ কাঠমাণ্ডুৰ যে এই জাগাটো আছিল তাৰে কথাটো কৈছে যে ৰিলিজিয়াছ জাগাটো হয় কিন্তু ৰাস্তাবিলাক বহুত বিজি হয়. There are fruit sellers, তাতে ফল বিক্ৰী কৰা মানুহকেইটা আছিল fruit sellers, এই যে বাছুৰি বিক্ৰী কৰে. hawkers of postcards, postcardsৰ দোকানীজন আছিল. shops, ঠিক আছে, এইটো SHOPS, এইটো shops দিব SHOPS, shops selling western cosmetics.
তাতে কসমেটিক্সৰ দোকান আছিল ফিল্ম ৰোলছ ৰোলবিলাক আছিল ফিল্মৰ এণ্ড চকলেট আৰু কপাৰ ইউটেনচিলছ এণ্ড নেপালিজ এণ্টিক্স ঠিক আছে এই গোটেইখিনি বস্তু তাতে পালে ফিল্ম সংছ ব্লেয়াৰ আউট ফ্ৰম দ্য ৰেডিঅ'ছৰ পৰা গানবিলাক চলি আছিল কাৰ হৰ্ণ চাউণ্ড কাৰৰ শব্দবিলাক আহি আছিল হৰ্ণৰ বাইচাইকেলৰ ৰিঙৰ তাৰপিছত এইবিলাক শব্দ আহি আছিল ষ্ট্ৰে কাউজ ল' কুৱেশ্যনিংলি এট মটৰচাইকেলছ এইটো মটৰচাইকেলছ হ'ব ঠিক আছে মোৰ TOR ঠিক আছে CYCLES স্পেলিংছটো ভুলকৈ নিলিখিব কুৱেশ্যনিং এট মটৰচাইকেলছ ভেণ্ডৰ শাউট আউট দেয়াৰ ৱেৰ্ছ অ'কে তাৰমানে চবে আটা পাৰি আছে দোকানীবিলাকে যাতে সিহঁতে নিজৰ বস্তুবিলাক বিক্ৰী কৰিব পাৰিব The author bias the corn on the cob roasted in a charcoal braised there on the pavement okay পিছত তেওঁ সেই মানুহজনে আমাৰ যে অথৰজন আছে তেওঁ এইবিলাক বস্তু কিনিলে তাৰপিছত তেওঁ কোকা-কোলাও কিনিলে আৰু অৰেঞ্জ ড্ৰিংকো কিনি পেলাই খালে তাৰপিছত তেওঁ বহুত ভাল পালে অ'কে চ' সেনেকৈ তেওঁ ডেছক্ৰাইব কৰিছে কাঠমাণ্ডুৰ বিজিয়েষ্ট ষ্ট্ৰীট অ'কে To hear any flute is to be drawn into the commonality of all mankind. So why does the author say this? The author considers flute music to be the most universal and most particular of all music. ঠিক আছে of all music বলি দিব this is a musical instrument that is common to all culture এইটো প্ৰতিটো কালচাৰ তোমাৰ আমাৰ ফ্লুট পাবই বাঁচুৰি we have the red নহয় so আমাৰ এতিয়া চাব যে টাইপছ অফ ফ্লুটছ আছে সেইবিলাক নাম দি আছো মই তো কেনেকুৱা ধৰণৰ ফ্লুটছবিলাক হয় so we have the এইটো চাব ৰিড নে এইটো REED হ'ব REED ৰিড নে এইটো এটা ফ্লুট হয় তাৰ মানে বাঁচুৰি ধৰণ হয় দ্য ৰিকৰ্ডাৰ হয় দ্য এইটো চাব দ্য জাপানিজ হ'ব অ'কে এইটো দ্য জাপানিজ ঠিক আছে দ্য জাপানিজ JAPANES জাপানিজ এইটো স্পেলিংটো অলপ ভালকৈ চাব শাকু হাচি অ'কে শাকু এইটো H হ'ব শাকু হাচি এইটো CH হ'ব ঠিক আছে শাকু হাচি বুলি দিব CHI তাৰপিছত চাব ডিপ বাঁচুৰি অফ হিন্দুস্তানী ক্লাছিকেল মিউজিক অ'কে দ্য ক্লিয়াৰ অৰ ব্ৰিদি ফ্লুট অফ চাউথ আমেৰিকা এই পাঁচটা ধৰণ হয় আমাৰ কি বুলি কয় ফ্লুটছৰ তাৰে পিছত চাব আৰু এটা আছিল দ্য হাই পিচড এণ্ড বুলি দিব ইয়াতে এণ্ড দ্য হাই পিচড চাইনিজ ফ্লুটছ এক্সেট্ৰা ঠিক আছে এইটো এণ্ডটো এনেকৈ দিব এণ্ড দ্য এইটো স্মল টি দিব দ্য হাই পিচ চাইনিজ ফ্লুটছ এক্সেট্ৰা এইবিলাক হৈছে আমাৰ ফ্লুটছৰ ধৰণ পাঁচটা ধৰণ আছে নহয় পাঁচটা ধৰণ নাম দি দিছোঁ মই okay even though each of these has its specific fingerings and compass yet for the author to her any flute is to be drawn into the community ঠিক আছে of all mankind and apart from the differences in caste culture religion all human beings are same with the some living breath running through all of them নহয় সেই কথাটো আকৌ ইয়াতে আমাৰ অৰ্থজনে এইটো কথাটো কৈছে ঠিক আছে যদিও আমাৰ সব কালচাৰ বহুত বেলেগ বেলেগ আছে তথাপি সিহঁতে শুনিবৰ একেই বস্তুটো ভাল পায় ফ্লুটৰ হয়নে এইটো সেম বুলি দিব SAME SAME তাৰমানে যদিও আমাৰ কালচাৰ ৰিলিজিয়ন অল হিউমেন বিংছ আৰ সেম সব মানুহবিলাক আমাৰ সেম আছোঁ আমি উইথ দ্য সেম লিভিং ব্ৰিথ আমাৰ ব্ৰিথিং ষ্টাইলটো সব একেই আছে ৰানিং থ্ৰু অল অফ দেম ঠিক আছে এনেকৈ দিব ঠিক আছে গতিকে এইটো ভিডিঅ'টো এছে চাব মই বস্তুবিলাক যিমান হ'ব পাৰি ধুনীয়াকৈ দিব বিচাৰিছোঁ যাতে আপোনালোকে বেছি প্ৰব্লেম নাপাওক অ'কে এইটো ইয়াতে চাব ইয়াতে এইটো কলিয়ুগ হ'ব অ'কে ভুল নকৰিব চ' ইয়াতে এইটো UG বুলি দিব কলিয়ুগ ঠিক আছে এইটো কালিয়া বুলি আহিছে কলিয়ুগ বুলি দিব UG আপুনি ঠিক কৰি ল'ব এইটো কুৱেশ্যন নম্বৰ 2 ঠিক আছে কলিয়ুগ KALIYUG ঠিক আছে গতিকে ইয়াৰ লগত মোৰ এইটো লাষ্ট ভিডিঅ'ৰ লাষ্ট কুৱেশ্যনটো মই সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব থ্যাংক ইউ ফৰ ৱাচিং জয় হিন্দ